brightest entertainment's presence. হেজনী নির্মলা ভর বয়সতে স্বামীক হেরুয়ালে ঘর হেরুয়ালে এতিয়া তাই লগুয়ার দরে ভাতকিটা খাব লগা হয়েছে তাইনো কি পাপ করেছিল বারু মই এটা মানুহৰ লগত ইন্টিমেট মোমেন্টৰ ভিডিও কৰি আপোনাক দিম আৰু আপুনি সেই ভিডিওৰে মার্কেটিং কৰিব পাৰিলো বুলি একো নলম নেকি তুমি যদি কব নোৱাৰা মই মাক কথাটো কম পার্টিশন কৰি আমাৰ ভাগটো আমাক দি দিও মই প্রিন্সৰ পৰা সকলোবোৰ গম পাই আছো চৌধুৰী ফেমিলিৰ সকলো সম্পত্তিৰ মালিক হ'বৰ বাবে কৰো বুলিয়ে তাই গোটেই গেমবিলাক খেলি আছে সকলোকে ঘৰৰ পৰা উলিয়াই তাই সকলো সম্পত্তিৰ মালিক হোৱাৰ ধান্দা কৰিছে দেউতা অকলে অকলে চেছ খেলি আছা যে এই খেলখন পাহৰিছিলো কি চাই আছো এই খেলটো অকলে অকলে খেলি মজা নালাগে কাৰোবাক ঘৰুৱ পাৰিলেহে মজা লাগে আৰু নিজে কাৰোবাৰ লগত হাৰিলে জেদটো মানে প্ৰত্যাহ্বানটো আৰু বাঢ়ি যায় দবা খেলটো মগজটো এটা ভাল এক্সাৰচাইজ মগজটো দৌৰাব পাৰি এখন বৰ্ডৰ 64টা ঘৰৰ মাজত মূৰটো দৌৰাই কি লাভ আছে মই ভাবো বিজনেসম্যানবিলাকে দবা খেলাটো বৰ দৰকাৰ তয়ো খেলিবি মইতো এখন দবা খেলেই খেলি আছো সাগৰৰ লগত তাৰ জানো এটা এটাকৈ পাৱাৰবিলাক খাই থকা নাই নতুন প্ৰজেক্টটো কিমান আগবাঢ়িছে আমি কাম আৰম্ভ কৰিব পৰা হৈ গ'লো সকলোবিলাক মেচিনেৰে আহি গ'ল সেইবিলাকৰ ইঞ্চুৰেঞ্চ আৰু কেছ মেমো মোৰ নামত হৈ গ'ল গুড টকা ধাৰ থাকিব সাগৰৰ নামত আৰু বস্তুবিলাকৰ মালিক হবি তই ইয়াতকৈ আৰু ভাল খবৰ কি হ'ব কিন্তু আমি প্ৰজেক্টটো আৰম্ভ কৰিম কেনেকৈ এটা ভাল দিন চাই প্ৰজেক্টটো আৰম্ভ কৰিব লাগিব তাৰপিছত অইল আৰু ONGC ড্ৰিলিঙৰ বাবে টেণ্ডাৰ দিব লাগিব ড্ৰিলিং কণ্ট্ৰেক্টবিলাক সাগৰৰ লগত একেলগে ল'ব লাগিব নেকি কি হ'ব তই মুখ নেকি চব তোৰ নামত থকাৰ পাছত কামটো সাগৰ নামত ল'বি মেচিন তোৰ কাম হ'ব তোৰ নামত সাগৰ পাত্ৰ আঁতৰৰ পৰা দৰ্শক হৈ থাকিব মাজে মাজে অৱশ্যে তাক ব্যৱসায় হিচাপটো দেখুৱাই দিবি মনত ৰাখিবি সাগৰক যিবোৰ হিচাপ দেখুৱাবি সেয়া হৈছে লোকচানৰ ফাইলটো বুজিছোঁ আৰু বিজনেছৰ দুটা ফাইল বনাব লাগিব এটা একচুৱেল ফাইল আমাৰ বাবে আৰু এটা লোকচানৰ ফাইল সাগৰৰ বাবে দিনে দিনে লোকচান বাঢ়ি গৈ থাকিব সাগৰৰ বেংকৰ ইণ্টাৰেষ্টবিলাকো বাঢ়ি গৈ থাকিব আৰু এদিন সাগৰ চৌধুৰী সম্পূৰ্ণভাৱে দেউলীয়া হৈ যাব দিন এটা চাই পাৰ্টি এটা এৰেঞ্জ কৰোঁ তাতে ৰাজহুৱাকে ড্ৰিলিং কোম্পানীটো লঞ্চ কৰা হ'ব সাগৰ ইমান টকাৰ লোন লৈ যেতিয়া আমাক ব্যৱসায় কৰিবলৈ দিছে তাকতো পাৰ্টি এটা খুৱাবই লাগিব সেই টকাখিনিৰ বিনিময়ত পাৰ্টিটোহে খাবলৈ পাব বাকী সকলো আমি খাম হেল্ল' তুমি ক'ত আছা অলপ বিজি হৈ আছো কোৱাচোন আজি সোনকালে আহিবা হা কিয় আমাৰ পাপাহঁতে আজি হোটেল ৰিজেন্সিত পাৰ্টি এটা ৰাখিছে পাৰ্টি কিহৰ তোমাৰ খুৰাহঁত আৰু আমাৰ পাপাহঁতে যে একেলগে বিজনেছ ষ্টাৰ্ট কৰিব তাৰে লঞ্চিং পাৰ্টি সোনকালে আহিবা হা তুমি শুনা মই যাব নোৱাৰিম তুমি নাযাও চাযাও ক'লে নহ'ব মই ওলাই থাকিম তুমি সোনকালে আহিবা শুনাচোন ইছো নাই নাই নহ'বই তোমাৰ আৰু মই একো কথাই নুশুনো মই ৰেডি হৈ থাকিম তুমি আহিবা কিন্তু নাহিলে চাবা বৰ্ণালী আজি পাৰ্টিৰ নিমন্ত্ৰণ আছেনে নাই আছে কিন্তু আজি নাযাওঁ কিয় নাযাবা আহিবা ময়ো আহিম চৌধুৰী কোম্পানীৰ ধ্বংসৰ আৰম্ভণি পাৰ্টি আমি চেলিব্ৰেশ্যন নকৰিলে কেনেকৈ হ'ব আহিবা
আমি সকলোৱে মিলি আজি খুব ফূৰ্তি কৰিম। কিন্তু বিয়াৰ আগতে তোমাক বুজাত মই ভুল কৰিলো। বিয়াৰ আগৰ অভিটো আৰু বিয়াৰ পাছৰ অভিটো সম্পূৰ্ণ বেলেগ, এটা বেলেগ মানুহ। বলা, তোমাক থৈ আহোঁ যে? নালাগে, মোক ক'তো থ'ব নালাগে। তুমি তোমাৰ অহংকাৰ জেদ ইগক লৈয়ে থাকা। ইশু, এইবোৰ কি কৰিছা? এৰাবো, নুচুবা। ইশু, ইশু, এইবোৰ কি বলিয়ালি কৰিছা? অ' মই বলিয়া হৈছো, তোমাৰ লগত বিয়া হৈ মই বলিয়া হৈছো। দিবাকৰ হাজৰিকাৰ লগত কোনো ৰিলেশ্যন ৰখা নাই। আমি ৰিলেশ্যন ৰাখিছোঁ বৰুণ হাজৰিকাৰ লগত, আৰু সেই সম্পৰ্ক সম্পূৰ্ণ ব্যৱসায়ী। তাত ঘৰ সংসাৰৰ আবেগ নাই। কোনো বিবেকবান মানুহেই আবেগক বাদ দিব নোৱাৰে। সেই বিবেকৰ পৃথিৱীত আপোনালোকেই থাকক। আকাশৰ ঠিকনা বিচাৰি আগবঢ়াইছে সমীৰণ টি, চেফলন এণ্টিছেপ্টিক লিকুইড, এক্নিষ্টাৰ, জকি, অৰ নাথিং, এয়াৰটেল, ইণ্ডিয়াজ ফাৰ্ষ্ট অপেন নেটৱৰ্ক, হাৰা, কচ্চি ঘানি, অমুল, দ্য টেষ্ট অফ ইণ্ডিয়া, টিভিএছ আপাচি আৰ টি আৰ আৰু গডৰেজ এক্সপাৰ্ট ৰিচ ক্ৰীম হেয়াৰ কালাৰ। এছে কমাল কে বাল কি সব কহে অ' মাই গড। মিউজিক ইজ মাই সোল। কিন্তু মোৰ ঘৰখনত কোনেও ছাপোৰ্ট নকৰে। কিমান আৰু এনেকৈ স্কুল কলেজৰ ফ্ৰেচাৰ্ছৰ ফাংচনত গান গাই দিন কটাবি হা? সংগীতেটো কিমান নিৰাপত্তা দিব পাৰিব জীৱনত? মই খুব এম্বিচিয়াছ নাছিলোঁ, কিন্তু হঠাৎ এদিন তেওঁৰ কেইটামান কথাই মোৰ জীৱনৰ গতিপথহে সলাই দিলে। মনটো বান্ধক, সংগ্ৰাম কৰক। আপোনাৰ তামাম টেলেণ্ট আছে, আপুনি পাৰিব, সেইকাৰণেহে কৈছোঁ। পিতাৰ পুত্ৰ যদিও এটা মুদ্ৰাৰ ইপিঠি সিপিঠি বুজি, তাৰপিছত তাৰ মাজত বহুত কনফ্লিক্টছ থাকে, বহুত মৰম থাকে, বিভিন্ন ধৰণৰ সংঘাত থাকে জীৱনত, যিবিলাক প্ৰত্যেকেই হয়তো প্ৰত্যেকজন পুত্ৰই বাপেকৰ লগত, প্ৰত্যেকজন বাপেকে পুতেকৰ লগত ফেচ কৰি আহিছে সময়ে সময়ে। আকাশৰ
অমৰ আহ বহ। এই ফোনচোন পাইছনে, মই সুমিৰ কথা কৈছোঁ। এবাৰ এৰিয়া ছোৱালীৰ কথা মোক নুসুধিবা মা। ল'ৰা ছোৱালীয়ে কিবা ভুল কৰিলে বুলিয়ে তই একেবাৰে পাহৰি যাব পাৰিবি জানো? মাক বাপেকৰ সন্মান বুজি নোপোৱা সন্তানৰ বাবে আৱেগিক হৈ লাভ নাই মা। তই খবৰ নকৰ নাই, কিন্তু যদি ভৱিষ্যতে কিবা বিপদত পৰি তোৰ ওচৰলৈ সহায় বিচাৰি আহে তেতিয়া কিন্তু তই অৱজ্ঞা নকৰিবি। মা, মই তাইৰ কথা পাহৰি যাব বিচাৰোঁ। নিজৰ ছোৱালীজনীক পাহৰোঁ বুলি ভাবিলেও তই একেবাৰে তাইক পাহৰিব পাৰিবি জানো? তই পাৰিলেও মাকে নোৱাৰে। সন্তানক যিমান দুখ কষ্ট নিদিয়ক কিয়, মাকে সন্তানক কেতিয়াও এৰি দিব নোৱাৰে। মা, মই আচলতে বেলেগ এটা কথা ক'বৰ বাবেহে তোমাৰ ওচৰলৈ আহিছিলোঁ। কিবা দৰকাৰ নাথাকিলে তই জানো মোৰ ওচৰলৈ আহ। মা, আমি বাৰু সদায় এনেকৈ থাকিলে হ'বনে? মানে এনেকৈ থাকিবলৈ পাৰিম জানো? এনেকৈ মানে? ঘৰখনৰ অৱস্থা দিনে দিনে যিহে হৈ গৈছে, সাগৰ আৰু মই একেখন ঘৰতে একেলগে থকাটো সম্ভৱ হ'ব জানো? মোক তুমি ভুল নুবুজিবা মা, মানে তুমিতো আমাক সদায় ৰাখি নথোৱা। তাৰমানে তই বেলেগ হোৱাৰ কথা কৈছ? তোৰ কথাৰ অৰ্থ সেইটোৱেই নহয় জানো? কথাবিলাক আমি ভবা নাই মা, ঘৰখনৰ পৰিস্থিতিহে আমাক ভাবিবলৈ বাধ্য কৰাইছে। তোৰ দেউতাৰ জীয়াই থকা হলে আজি ঘৰখনৰ অৱস্থাই এনেকুৱা নহ'লহেঁতেন। মোৰেই দুৰ্ভাগ্য, ঘৰখন ধৰি ৰাখিব নোৱাৰিলোঁ, দেউতাৰ আশাবোৰ পূৰণ কৰিব নোৱাৰিলোঁ। মা, পৰিস্থিতি আৰু বেয়া হোৱাৰ আগতে সা সম্পত্তিবোৰ হিচাপ নিকাচ কৰি ভাগ কৰি পেলোৱাটো ভাল হ'ব নেকি, নে কি কোৱা? মইনো কি ক'ম, দেউতাৰে ঘটি যোৱা সম্পত্তি এতিয়া সেইবোৰ তহঁতৰ বস্তু, যি ভাল দেখ কৰ। সাগৰৰ লগত কথা পাতি ভাগ ভাগ কৰি পেলা, মাজত মই মাত দিবলৈ কি আছে? কি খবৰ বৌ? খবৰ আমাৰনো কি খবৰ হ'ব আৰু, খবৰ তোমালোকৰহে সুধিব লাগে। আজিকালিতো তোমালোকৰ চাৰিওফালে ভালেই ভাল। আমাৰ ভাল খবৰ দেখি আপোনাৰ হিংসা হৈছে নেকি? আমি তোমালোকক হিংসা কৰাৰ যোগ্যতা ক'ত? লাজ অপমানে যেনে তেনে জীয়াই থকা মানুহহে আমি। এটলিষ্ট আপোনালোকৰ মান সন্মানবোৰ জাগি উঠিছে দেখিছোঁ। লাজ অপমান আমাৰ আছে কাৰণ আমাৰ সন্মান আছে। আনে সন্মান নকৰিলেও আমি নিজে নিজকে সন্মান কৰোঁ কাৰণ বিবেক বোলা বস্তুটো আমাৰ আছে। কিন্তু আপোনালোকৰ সেই সন্মান আপোনালোকৰ ছোৱালীয়ে বুজি নাপালে, যাৰ কাৰণে অ' ষ্টপ লিজা, যাৰ লগত আমাৰ সম্পৰ্কই নাই তাৰ কথা নুলিয়াবা। সম্পৰ্ক নাই নে গোপনে সম্পৰ্ক ৰাখি? লিজা, কথা অলপ চাই চিতি ক'বা। আমি তোমালোকৰ দৰে নহয় যে কাৰোবাৰ লগত গোপনে সম্পৰ্ক ৰাখি ঘৰখনৰ স্বাভিমানত আঘাত সানিম। আমি কাৰ লগত গোপনে সম্পৰ্ক ৰাখিছো? কিয়, দিবাকৰ হাজৰিকাৰ লগত ৰখা নাই সম্পৰ্ক? নো, ইউ আৰ ৰং। আমি দিবাকৰ হাজৰিকাৰ লগত কোনো ৰিলেশ্যন ৰখা নাই। আমি ৰিলেশ্যন ৰাখিছো বৰুণ হাজৰিকাৰ লগত, আৰু সেই সম্পৰ্ক সম্পূৰ্ণ ব্যৱসায়ী। তাত ঘৰ সংসাৰৰ আৱেগ নাই। কোনো বিবেকবান মানুহে আৱেগক বাদ দিব নোৱাৰে। সেই বিবেকৰ পৃথিৱীত আপোনালোকেই থাকক। অঁ, থাকিম, কাৰণ আমি বিবেক আৰু আৱেগ নোহোৱা পৃথিৱীত থাকিব নোৱাৰোঁ। সেইবাবেই এই ঘৰখন এৰি যাম বুলি ভাবিছোঁ। শুনিছোঁ আপোনালোকে বোলে ঘৰ সম্পত্তিৰ ভাগো বিচাৰিছে। অঁ, বিচাৰিছোঁ, কাৰণ
কাৰণ আমি বুজাই দিব বিচাৰিছো যে দেউতাৰ সম্পত্তি কাৰো একচিটিয়া নহয়। তাত আনৰো ভাগ আছে। আপোনালোকে বিচাৰিব পাৰে, কিন্তু এই সম্পত্তি ভাগ নহয়, হ'ব নোৱাৰে। এই কেনেকৈ কামত লগোৱাটো ভাল হোৱা নাই। ময়ো জানো কথাটো ভাল হোৱা নাই। মই লিজাক কৈছো, মোক কি ক'লে জান, যদি ইমানেই দুখ লাগিছে কামবোৰ বোলে মই কৰিব লাগে। কি, তাই তোমাক কেনেকৈ কৈছে? তাই জানে নে নাই যে দেউতাৰ অবিহনে এইখন ঘৰ গৰাকী তুমি? তাইহে তোমাক কৰি খুৱাব লাগে। ল'ৰা ছোৱালীৰে সৈতে মোৰ অকণমানি সংসাৰখন ব্যস্ততাৰে পৰিপূৰ্ণ। সকলো ঠিকেই চলি আছিল, হঠাতে সকলোৰে অজানিতে সংগোপনে পৰিয়ালটোলৈ কেতিয়া যে অমানিশা নামি আহিল উমানকে নেপালোঁ। এটি এটিকৈ সকলো আঁতৰি গ'ল। এতিয়া মাথো মোৰ এটাই প্ৰশ্ন, মোৰ বাৰু ক'ত ভুল হ'ল? এটা কথা কওঁ, প্ৰত্যেকজন পুত্ৰই হওক বা কন্যাই হওক, প্ৰত্যেকজন ল'ৰা ছোৱালীৰ কাৰণে বাপেকজন পৃথিৱীৰ আটাইতকৈ ডাঙৰ আহিল। আপোনালোকে বিচাৰিব পাৰে, কিন্তু এই সম্পত্তি ভাগ নহয়, হ'ব নোৱাৰে। শুনা, আমি সমৰ চৌধুৰী নহয় যে সকলো এৰি মূৰ তল কৰি ঘৰ এৰি গুচি যাম। আপোনালোকে হাজাৰ জোৰ কৰিলেও এই সম্পত্তিৰ ভাগ নহয়, হ'ব নোৱাৰে। তাৰ কাৰণটো জানিব পাৰোঁনে? কাৰণ এই ঘৰ মাটিৰ লগতে আন কিছুমান প্ৰপাৰ্টিও বেংকত মৰ্গেজ দিয়া হৈছে। কি? হয়, এইবোৰ ঘৰ সম্পত্তি মৰ্গেজ দি বেংকৰ পৰা লোন লৈ ব্যৱসায়ত ইনভেষ্ট কৰা হৈছে। গতিকে এইবোৰ ভাগ চাগ লৈ হাল্লা কৰি থাকি একো লাভ নাই। মই জানিব খুজিছো কোনে কাক সুধি আমাৰ এই ঘৰ মাটি সম্পত্তি বেংকত মৰ্গেজ দিছে। মই সেইবোৰ কেনেকৈ জানো? আৰে, তুমি নাজানিলে কেনেকৈ হ'ব? তুমিও নাজানা, ময়ো নাজানো, আমি নজনাকৈ দেউতাৰ সম্পত্তিবোৰ কোনোবাই এনেকৈ ধ্বংস কৰি যাব, এইটো কিবা ভাল কথা নেকি? আমি দুটাই যেতিয়া কামটো কৰা নাই, তেতিয়াহ'লে কামটো সাগৰেই কৰিব লাগিব। যাৰ যি ইচ্ছা তাকে কৰি থাকিলে নহ'ব নহয়। সেইটোৱেইটো হৈ আছে ঘৰখনত, যাৰে যি ইচ্ছা তাকে কৰি আছে। কাৰোবাৰ ইচ্ছা হৈছে কাৰোবাক ঘৰৰ পৰা উলিয়াই দিছে, ইচ্ছা হৈছে ঘৰৰ মানুহক কাম কৰা মানুহৰ দৰে ব্যৱহাৰ কৰিছে। এই সকলোবোৰতো এজনী মানুহেই কৰি আছে। তইনো একো নক কিয়? তয়োতো এইবোৰত মাত মাতিব পাৰ। মাত মাতিলেই কাজিয়া হ'ব, মূৰ্খৰ লগত কোনে কাজিয়া কৰে? সমস্যাটো সেইটোৱেই, মূৰ্খৰ হাতলৈ যেতিয়া ক্ষমতা আৰু টকা আহে সকলো খেলি মেলি হৈ যায়। কিন্তু মা, দেউতাৰ কষ্টৰে সম্পত্তি এনেকৈ অপব্যৱহাৰ হ'বলৈ দিব নোৱাৰি। তুমি কিবা এটা কৰা আমা, কাৰণ এইখন ঘৰৰ তুমিয়ে মূল মানুহ। তেনেকৈ কৈ লাজ নিদিবি অ, মই আৰু এইখন ঘৰৰ মূল মানুহ হৈ থকা নাই। নিৰ্মলাৰ অনুগ্ৰহতে কোনোমতে পেটৰ ভাতকেইটা পাই আছো। এহি কেনেকৈ কামত লগোৱাটো ভাল হোৱা নাই। ময়ো জানো কথাটো ভাল হোৱা নাই। মই লিজাক কৈছো, মোক কি ক'লে জান, যদি ইমানেই দুখ লাগিছে কামবোৰ বোলে মই কৰিব লাগে। কি, তাই তোমাক কেনেকৈ কৈছে? তাই জানে নে নাই যে দেউতাৰ অবিহনে এইখন ঘৰ গৰাকী তুমি? তাইহে তোমাক কৰি খুৱাব লাগে। তাই মোক একো কৰি খুৱাব নালাগে, মাত্ৰ ঘৰখনত অশান্তি নোহোৱাকৈ চলিব পাৰিলেই হ'ল। মই সাগৰক ক'ব লাগিব যে এজনী মানুহৰ বাবে ঘৰখনত সকলোৰে অশান্তি হৈছে। সি লিজাক বুজাওক। সি কি বুজাব? সি নিজেই একো নুবুজে। লিজাই বুজাই দিয়াখিনিহে সি বুজে, গতিকে সি তাইক কি বুজাব? নাই নাই, এনেকৈ আৰু নহ'ব। তুমি তাক কোৱা
যে সি কাক সুধি এনেকৈ দেউতাৰ প্ৰপাৰ্টি মডগ্ৰেজ দিছে আৰে মোক সুধিব নালাগে তোমাকতো এটলিষ্ট সুধিব লাগিছিল সুধিব লাগিব সি ঘৰৰ সা সম্পত্তিত হাত দিছে যেতিয়া মই তাক উত্তৰ বিচাৰিবই লাগিব এইবোৰ অকল তাৰ বস্তু নহয় নহয় সি মোক জবাব দিবই লাগিব কিন্তু মোৰ ঘৰখনত কোনেও ছাপোর্ট নকৰে কিমান আৰু এনেকৈ স্কুল কলেজৰ ফেচাৰ্ছৰ ফাংচনত গান গাই দিন কটাবি হা সংগীতেতো কিমান নিৰাপত্তা দিব পাৰিব জীৱনত মই খুব এম্বিচিয়াছ নাছিলোঁ কিন্তু হঠাৎ এদিন তেওঁ কেইটামান কথাই মোৰ জীৱনৰ গতিপথে সলাই দিলে মনটো বান্ধক সংগ্ৰাম কৰক আপোনাৰ তামাম টেলেণ্ট আছে আপুনি পাৰিব সেইকাৰণেহে কৈছোঁ